The next, taste of bone and a cake, punty. Hello everyone and welcome back to my channel. To Punoda Nutun video, not of Sock of Nanasu, guys, who dinners are the other video, one of the boys, my mother, receive video. Another day, I tell but suddenly, Gompai will say, I will make you say, all of money you would take over all of my Saturday. Now, Saturday, I assume Niki Nijo, a honeymoon, a canoe, a drop. কি নাম আছে রেসিপিটোর কি নাম আছে হ্যাঁ কি নাম রেসিপিটোর এক কোরমা তো গাইস এই ফালে এক কোরমার কারণে আমার সব রেডি পনির রেডি এটা অলরেডি বয়ল করে নিছো কাজু জলকিয়া পেঁয়াজ আদা আর এই ফালে দই অল্পমান লৈছে তো গাইস কথাটো হইছে যে ভিডিওটো মানে দেখুয়ার কারণে প্লেটখন এই ফালে লৈ গছিল তো এতিয়া এই ফালে ফিনাইতে বনাম কেডা হে রেডি মানে পুরা গরম হব দিছ হইনে তো ইয়াতে আমি কি করিম ইয়েস কি করিম আপনার হালকা সব বস্তু ফ্রাই করিল অলপ অলপ ফ্রাই মানে তেল দিলু সব কিনিয়ার মানে কিন্তু যেহেতু ইটু মানে কি এক কোরমা তো মানে হোয়াইট হ্যান হয় কালারটো তো পিয়াজ তো আমি গোল্ডেন ব্রাউন নকৰো অকন মানে ভাজিম মানে জাস্ট পিয়াজ তো ওকে তেলটো গরম হ ইয়েস ইয়েস অকন গরম হ দিয়া গরম করে মানে কেরাইটো গরম হয়ে আছে তেলটো দেওয়ার লগে লগে গরম হয়েছে আর আমার গাইস তেলটো পুরো গরম হয়েছে এই তেলটো আমি দিয়ে দিম পেঁয়াজ পেঁয়াজ তো কিন্তু অকল মানে ভাজি বেশি না পারবো তো নেক্সট কি দিবা পেঁয়াজ দিলো অলপমান লড়াই দিলো নাকি অলপমান লড়াব লাগিব ন হালকা ফ্রাই হব ইয়েস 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 মানে ব্রাউন হব নালাগে আর পেঁয়াজ তো কারণ গ্রেভিটো মানে এক কোরমা তো হোয়াইটিশ টাইপ গ্রেভিটো বোকা টাইপ হয় তাহলে সেইটো কারণে পেঁয়াজটো হৈছে ব্ৰাউন মোটামুটি হৈছে ব্ৰাউন কৰিব না হোৱা নাই তাৰ মানে মোটামুটি হৈছে না হোৱা নাই ব্ৰাউনটো নহতে নামে দিয়া আর হ'ব ব্ৰাউন জাস্ট লাইক হাই ফ্লেম মৰছে তো কাই যেতো নি আগে 1 মিনিট হোৱা নাই নহয় 1 মিনিট হৈছে মোটামুটি তো গাইস এটো শুনা আমি অফ কৰিলো অফ কৰি দিয়া এতিয়া ডাইৰেক্ট লৈ লম মিক্সি জাৰত এখনি কি ডাইৰেক্ট গ্রাইন্ড হৈ যাব নেকি পেষ্ট হ'ব নেকি পেষ্ট কৰিব লাগিব কাজুখিনিও পেষ্ট কৰিম কিন্তু বেলেগ বেলেগকে ই বেলেগকে পেষ্ট হ'ব ই বেলেগকে পেষ্ট হ'ব এইখিনি আপোনাৰ পিয়াজ আৰু আদা নহৰুখিনি পেষ্ট হৈ গ'ল এইফালে কাজুখিনিও পেষ্ট হৈ গ'ল আৰু এইফালে পনীৰকেইটা বাকলি গুচাই আছে ধুনীয়াকৈ তো এইখিনি ভাবিছোঁ নেক্সট কি প্ৰচেছটো কি হ'ব নেক্সট নেক্সট এটা আকৌ ফ্ৰাই কি ফ্ৰাই হ'ব এইখিনি বস্তু আকৌ ফ্ৰাই দিম এইখিনি বস্তু এইটো পাতলা হৈ যায় দিছে এবাৰ প্ৰপাৰ ফ্ৰাই দিম ও আচ্ছা এবাৰ এবাৰ মিক্স হৈ যাব লাগিব বস্তুটো নে আগে আচ্ছা ওকে ওকে এবাৰ মানে গ্ৰেভি হ'ব না ওই থপ থপিয়া এইটো ফালি লুয়া তো দেখাছ গাইস এনেকে ফালিবো এনেকে ধুনিয়াকে দিব জুইটো লগাই দিছো ধুনীয়াকে এইখিনি বস্তু ৰেচিপিটো বনোৱা যাব গৰম বহুত আছে আৰু ধৰক ইমান গৰমৰ পিছতো
তাই যে এই রেসিপিটো বনোৱাৰ কাৰণে মানে এগ্ৰি কৰিছে মোৰ লগত খালি ভিডিঅটোৰ কাৰণে মানে ভিডিঅ' নাই হৈছে আজি বনাম এটা ৰেচিপি খালি ভিডিঅটোৰ কাৰণে ভাবিছো মানে কেনেকুৱা লক্ষ্মী বাকী ভাবিছো আপোনালোকে তাৰ মানে মানে তেল গৰম হৈছে তেলটো আমাৰ আগৰে তেলখিনি আছিলে সেই তেলখিনিতে এইবাৰে পেষ্টটো দি দিম অলপ দূৰত যোৱা ওকে দেখিছে গাইছ মৰম অলপমান দূৰত যোৱা মানে দূৰত যাব দিছে মোক যেন তেল চেল চিটিকি নপৰে আহি ইয়াৰে ধুনীয়াকৈ বনাই লোৱা এতিয়া আমাৰ ষ্টাৰ্ট হৈ গ'ল ৰেচিপি এতিয়াতো পূৰা ব্ৰাউন হ'ব লাগিব চাগে এইটো ভাজি দিয়া নহয় নেকি এইটো এইটো ৰেচিপিত নিমখ কমকে দিবা গৰম না পেচাল থাকিব পাৰে বহুত গৰম আছে নিমখ দি দিলো নাও নাও চাই দিলো অলপমান ভালকে তাৰে পিছত জাস্ট লাইট যদি আছে জিৰা দিব পাৰে যদি আছে নহ'লে নিদিলেও খাৰা দিলো এখানে ভালকে আমার ফ্রাই হয়ে গেল তাহলে নেক্সট এখানে টাইমন আমি ইয়া দিম পানি আমি দিলো পানি ইয়াত এখানে আমি দিছি বল পানি এক গুছিয়ে বগা হইছে পানি মানে কাজু টু পেস্ট করে বগা হইছে ইয়া দি দিলো পানি এতিয়া এতিয়া অকমান উতলিব দিম ওকে ওকে তো এখানে পুরো ধুনিয়াকে উতলি আছে এতিয়া আর আমার নেক্সট স্টেপ কি হবে এতিয়া এতিয়া আমি এখানে মোর কুনি কেটা ইয়া মানে কুনি বুড়িয়ে গেল তার মানে ও ডাইরেক্ট কুনি তো ভাজব না লাগে আজি কি এনেতো ভাল হয় বাৰু আজি কিন্তু খাই বাৰু কম দিয়কচোন কেনেকুৱা হয় আজি মানে ভাল দেখা নাই বুজাৰ মানে হালদি চালদি দিয়া নাই কালাৰটো হোৱাইট হ'ব আৰু এনেকে তিনিটা জ্বলা মাজেৰে ফালি লৈছো ইহঁত তিনিটাকো দি দিয়ক আৰু বাস এইটো অলপ উতল আহিব দিয়ক হলে হোৱা না এইটো এতিয়া উতল আহিব মানে আমাৰ নহয় উতল আহিলে হৈ গ'ল নেকি আমাক যিমান লাগে সিমান জোৰ গ্ৰেভিটো ৰাখিম এতিয়া পাই এতিয়াতে হনাই নহয় আচ্ছা বাৰু গাইছ এতিয়া থাকি থৈ দিব পাৰি তুমি আৰু এটা থাকি থৈ দিওঁ আৰু অলপমান দেৰিকে আহি মই টেষ্টটো কৰি চাম কাৰণ খোৱাৰ টাইম গোট একেলগে বহিম ন গোটেইকেইটাটো তেতিয়া অলপমান দিগদাৰ আৰু মাৰ কাৰণে দিব এতিয়া এইখিনি খোৱাৰ পিছত খাই কিনে টেষ্টটো কম কেনেকুৱা একদম সঁচাকৈ কম কেনেকুৱা হয় হালধি চালধি দিয়া নাই চাগে চাই লওক আমাৰ এগ কুৰ্মা প্ৰায় ৰেডি প্ৰায় মানে ফুল ৰেডি খালি গ্ৰেভিটো আমি অলপমান ৰাখি থৈ দিব আৰু কম গ্ৰেভি লাগে তোমাক তোমাৰ মন পচন্দই চলিব আমাৰ ঘৰত ন অলপ তোমাক কম গ্ৰেভি লাগে আমাৰ এক কোৰ্মা এইবোৰ ৰেডি হৈ গৈছে আৰু আপোনালোক কৈছিলোঁ যে মানে ভাত খোৱাৰ আগতে এতিয়াই মই মানে এইটো মানে পূৰা নুমাই দিছে ফুল ৰেডি টেষ্ট কৰি কম কেনেকুৱা হৈছে ৰিয়েল টেষ্টটো কম তাৰমানে এতিয়া অকণমান মোক ওলাই দিয়া কোৰ্মা অকণ ওলাই দিয়া কণী দিম না কণী ভাতৰ লগত খাম কি কণী দিম না আমাৰ গ্ৰেভিটো খালে কৈ দিয়ে মই টেষ্ট হৈছে নহয় নাই তোমাৰ এইবোৰ আচ্ছা এখন মোক স্পুন দিবা চামুচ তাৰমানে বুজি নাপাব পাৰা অ'কে বাতি ধুই থাকিব ধুনীয়াকৈ অ'কে ভাল লাগিছে খাই আৰু একদম সঁচা কথা ক'ব গ'লে জিমত
যোৱা ষ্টাৰ্ট কৰিছোঁ ধৰক জিমত যাবলৈ এতিয়া প্ৰায় আপোনাৰ ডেৰ বছৰ হোৱা নাই, এক বছৰ তিনিমাহমান হ'ল আৰু। কিন্তু এই লাহে লাহে মানে বইল মানে বইল খাই মানে বেছি ভাল পাওঁ। আচলতে এইটো আপোনাৰ বইল নহয়, তেল যিটোকে দিছে মাৰিছে, কিন্তু হালধি চালধি নাই, মছলা নাই, ধনিয়াৰ গুড়া জিৰাৰ গুড়া দিছে, কিন্তু টেষ্টটো নিদিলেও কথা নাই, কিন্তু টেষ্টটো বহুত ধুনীয়া, মানে কি মোৰ মানে ভাল লাগিছে আৰু চিম্পল। আপোনালোকে আপোনালোকে খায়ো ভাল পাব, একো অন্যায় নকৰে, পেটৰ অসুখো নহয় আৰু খোৱাটো অলপ ষ্টাইলিছ নিচিনা লাগে। এক কৰ্মা এক কৰ্মা মানে আলহী চালহী আজি এক কৰ্মা বনাইছোঁ আমাৰ ঘৰত, মানে তেনেকৈ ক'ব পাৰিব, দেখাটো ভাল আৰু ষ্টাইলিছ বেলেগ, কণ্ডিৰঞ্জা কোৱাতকৈ এক কৰ্মা এনেকৈ ক'ব পাৰে। খাই সঁচাকৈ টেষ্টটো ভাল লাগিছে, আপোনালোকেও ট্ৰাই কৰিব পাৰে আৰু ট্ৰাই কৰি নিশ্চয় কমেণ্ট কৰি তলত জনাব। আৰু এতিয়া ধুনীয়াকৈ ভিডিঅ' আহি থাকিব, ৰিচিভো আহি থাকিব, মানে আহি থাকিব, সোনকালে সোনকালে আহিব, বহুত বেছি দেৰি নকৰিব। আৰু যিয়ে নহওক এই ভিডিঅ'টো যদি ইয়ালৈকে চাই কিবা দেখা হৈছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি গোটেইখিনি কৰিব। আৰু যদি ইনষ্টাগ্ৰাম ফ'ল' কৰা নাই, ইনষ্টাগ্ৰাম ফ'ল' কৰিব, লিংক ডিচক্ৰিপশ্যনত আছে। ত' সকলোকে লগাম নেক্সট ভ্লগত। টিল দেন টাটা, বাই বাই।